এইবাৰ কাছাৰত ফুটবলৰ ধুমুহা। কাছাৰ জিলাৰ ঐতিহ্যমণ্ডিত ধলাই মাতৃভূমিৰ ফুটবল প্ৰতিযোগিতাখন অভিলেখ সংখ্যক দৰ্শকৰ উপস্থিতিৰে সম্পূৰ্ণ হয়। এই প্ৰতিযোগিতাৰ ফাইনেল মেচখন উৎসৱলৈ পৰিণত হৈছে। জামালপুৰ এফ চি আৰু ইছলামাবাদ ইলেভেন ব্ৰাদাৰ্ছে প্ৰায় 40,000 দৰ্শকক এক ৰোমাঞ্চকৰ ফুটবল খেল উপহাৰ দিয়ে। চেম্পিয়ন হোৱাৰ সপোন যেন সপোন হৈ থাকিল জামালপুৰৰ। ইছলামাবাদ ইলেভেন ব্ৰাদাৰ্ছে ধলাই মাতৃভূমি ফুটবল প্ৰতিযোগিতাত জামালপুৰ এফ চিক ট্ৰাইব্ৰেকাৰত পৰাস্ত কৰি জয়লাভ কৰে। ধলাই বি এন এম পি বিদ্যালয় খেলপথাৰত দুটা গোলে 40,000 অধিক দৰ্শকক ৰোমাঞ্চকৰ খেল উপহাৰ দিয়ে। চেম্পিয়ন দললৈ 50,000 টকা আৰু ট্ৰফি আৰু ৰানাৰ্ছ আপ দলক 25,000 টকা আৰু ট্ৰফি প্ৰদান কৰা হয়। বঁটা বিতৰণৰ পূৰ্বে দিয়া ভাষণত সাংসদ পৰিমল শুক্লবৈদ্যই ধলাইৰ সামাজিক আৰু সাংস্কৃতিক ক্ৰীড়া সংস্থা মাতৃভূমি ক্লাবৰ প্ৰশংসা কৰে। তেওঁ কয়, মাতৃভূমি গোটেই বছৰটো সংস্কৃতি আৰু ক্ৰীড়াৰ প্ৰসাৰৰ বাবে প্ৰচেষ্টা চলাই আহিছে। খেলৰ শেষত মুখ্য অতিথি প্ৰাক্তন মন্ত্ৰী তথা সাংসদ পৰিমল শুক্লবৈদ্য আদিয়ে দল দুটা আৰু শ্ৰেষ্ঠ খেলুৱৈক পুৰস্কাৰ প্ৰদান কৰে। यहाँ से विदा लेता हूँ। मेरे साथ पुष्पदा मौजूद थे, पुष्पदा की प्रतिभा में अच्छी और से आभार व्यक्त करता हूँ। धन्यवाद पाकिस्तान। इसी मैदान पर इसी मंच पर एक बार फिर से आप सबसे मुलाकात होगी। तब तक के लिए संजीव सिंह तुम ऐसे आज के लिए সব দিবি তো আমাদের এখানে যারা আছি দুটাই আমাদের খেলায় হারতে হবে, না হলে হাততালি কোত্থেকে আসবে? পিপি ফুরে কে বলবে? ও খেল খেল কিয়া জিসমে হার নেহি, ও জিন্দগি জিন্দগি কিয়া জিসমে ডাল নেহি। খেলায় তো হারতে হবে, না হলে জেতার আনন্দ কোথায়? যারা হারলেন যারা জিতিলেন আপনাদেরকে আনন্দ দিয়ে গেলেন। ধন্যবাদ।